লেখকৰ লিখনিত হস্তক্ষেপ দুৰ্ভাগ্যজনক। বাক স্বাধীনতা হেৰুৱাইছে সংবাদ মাধ্যমে। মালিকপক্ষৰ হস্তক্ষেপত বাক স্বাধীনতা হৰণ হৈছে কাকতৰ। সংবাদ মাধ্যমৰ শেহতীয়া স্থিতিক লৈ এনেদৰে সৰব হৈ পৰিল অসমৰ বিশিষ্ট চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁই। ডক্টৰ হীৰেণ গোহাঁয়ে ক'লে, বাতৰি কাকতত বিভিন্ন লেখকৰ লিখনি প্ৰকাশ নোহোৱাটো দুৰ্ভাগ্যজনক। ই জাতিৰ বাবে লজ্জাজনক বিষয়। কি কৰিব পৰা যায় আমি চবে চিন্তা কৰিব লাগিব, আৰু এইটো আচলতে এটা জাতিৰ কাৰণে অতি দুৰ্ভাগ্যজনক অৱনতিৰ লক্ষণ। ৰাজ্যৰ ৰাজনৈতিক পৰিস্থিতিৰ বিৰুদ্ধে সৰব হৈ পৰিল বিশিষ্ট চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁই। বৃহস্পতিবাৰে গুৱাহাটী প্ৰেছ ক্লাবত অনুষ্ঠিত এক গ্ৰন্থ উন্মোচনী সভাত উপস্থিত থাকি শাসক বিৰোধীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি ডক্টৰ গোহাঁয়ে কয়, ভাষা আৰু ধৰ্মই নিজৰ মাজত যুদ্ধ নকৰে, মানুহে সৃষ্টি কৰে ভাষা আৰু ধৰ্মৰ নামত যুদ্ধ। আনহাতে শেহতীয়াকৈ বিৰোধীৰ স্থিতিৰ কঠোৰভাৱে সমালোচনা কৰি ডক্টৰ গোহাঁয়ে ক'লে, বিৰোধী ঐক্যবদ্ধ নহ'লে বিপদ হ'ব গণতন্ত্ৰৰ। ভাষা আৰু ধৰ্ম নিজৰ মাজত যুদ্ধ নকৰে, যুদ্ধ লগাই দিয়ে কিছুমান দুষ্ট মানুহে, কিছুমান তাৰ পৰা সুযোগ ল'বলৈ বিচৰা মানুহ। আনহাতে সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত ডক্টৰ গোহাঁই সমালোচনামুখৰ হৈ পৰিল অসম সাহিত্য সভাৰ বিৰুদ্ধেও। গ্ৰন্থমেলাত অসম সাহিত্য সভাৰ বিপণী বন্ধ হৈ থকাৰ সমান্তৰালকৈ কৰ্মচাৰীক দৰমহা নিদিয়া প্ৰসংগতো মন্তব্য কৰিলে ডক্টৰ গোহাঁয়ে। সাহিত্য সভা কৈছে চৰকাৰে অনুদান দিয়া নাই, যি চৰকাৰে মানে ধৰক আজি অমুক ঠাইত তমুক ঠাইত কেবিনেট মিটিং পাতোঁতে কিমান কোটি কোটি টকা খৰচ কৰিছে এইবিলাকত অনাহকতে, সিহঁতে নানা ধৰণৰ ফাং ফুং তথা কৰিছে, ধৰ্মীয় অনুষ্ঠানত কোটি কোটি টকা দান কৰে, লাখ লাখ টকা দান কৰে। এই কেইজনমান কৰ্মচাৰীক টকা দিবলৈ কিমান দৰমহা দিবলৈ কিমান টকা লাগিছে, ধৰণৰ সংগঠন আচলতে তাতে টিকি থকাটো নিবিচাৰে। সাহিত্য সভা যদিও মই দেখিছোঁ চৰকাৰৰ পক্ষেই থাকে, মূৰত বাধমাৰ পৰাৰ পিছত তেওঁলোকে এইটো উপলব্ধি কৰা উচিত। চৰকাৰৰ পক্ষত থকা সাহিত্য সভাৰ কৰ্মচাৰীৰ প্ৰতি চৰকাৰৰ বঞ্চনা কিয়, এই প্ৰশ্নও ডক্টৰ হীৰেণ গোহাঁইৰ। ৰাজ্যৰ ৰাজনৈতিক, সামাজিক আৰু অৰ্থনৈতিক অৱস্থা সুস্থিৰ কৰিবলৈ হ'লে সদনত বিৰোধীৰ স্থিতি শক্তিশালী আৰু ঐক্যবদ্ধ ৰূপত হ'ব লাগিব, সেই কথাও বাৰে বাৰে দোহাৰিলে বিশিষ্ট চিন্তাবিদজনে। ভিডিঅ' জাৰ্নেলিষ্ট আছিক আহমেদৰ সৈতে মনীষা কলিতা, ৰিপৰ্ট NK TV।